হেল্ল', মোৰ নাম শ্ৰী নীলুৎপল ফুকন। ছবিখনত দেখা মানুহজনক সকলো হয়তো চিনি পাইছে। তেওঁৰ নাম সন্দীপ মহেশ্বৰী। তেওঁ এজন মটিভেশ্যনেল স্পীকাৰ আৰু লগতে এখন ইমেজেছ বজাৰ নামৰ এটা ৱেবছাইট আছে, যিটোৰ তেওঁ CEO হয়। তেওঁক মই ড্ৰ কৰিছিলোঁ, বহুত সময়ৰ প্ৰয়োজন হৈছিল তেওঁক ড্ৰ কৰোঁতে। ইমান সময়ৰ এটা ভিডিঅ' বনোৱাটো সম্ভৱ নহয়, সেইবাবে মই ভিডিঅ'টো অলপ চুটি কৰি বনালোঁ। সকলোৰে সুবিধাৰ্থে মই ভিডিঅ'টো সৰু কৰি যিমান পাৰোঁ ৰিয়েলিষ্টিক লুক দিবলৈ চেষ্টা কৰিছোঁ। ছবিটো আঁকোতে সদায় তাত কিছুমান মিহি মিহিকৈ লেয়াৰ বহাব লাগে, অৰ্থাৎ পেঞ্চিলডালেৰে মিহি মিহিকৈ তাক আঁকিবলৈ চেষ্টা কৰিব লাগে। কাৰণ যদি আমি ছবিটো আঁকোতে তাক ডাঠকৈ আঁকো, তেনেহ'লে ছবিটো মিলাবলৈ বহুত অসুবিধা হয় আৰু ছবিটো দেখিবলৈ মিহি নহয়। যিমান পাৰি ছবিটো মিহি কৰিবলৈ চেষ্টা কৰিব লাগে। মই এটা জেগাত ডাঠ কৰি দিছিলোঁ, যাৰ ফলত ছবিটো মিলাওঁতে মোৰ বহুত কষ্ট হৈছিল আৰু বহুত সময়ৰ প্ৰয়োজন হয় ছবিটো আঁকোতে। সকলোৱে আঁকিব পাৰিব, চেষ্টা কৰিলে হ'ল মাথো, চেষ্টাৰ অসাধ্য একো নাই। চেষ্টা কৰিলে সকলোৱে আঁকিব পাৰিব। এনেদৰে পৰ্ট্ৰেটসমূহ পাই থাকিবলৈ মোৰ চেনেলটোক অনুগ্ৰহ কৰি আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব, যদি ছবিটো ভাল লাগে তেতিয়া। আৰু এটা কথা, আপোনালোকে মোক লাইক আৰু শ্বেয়াৰ কৰিব যিমান পাৰে। উটখন আঁকোতে মোৰ বহুত কষ্ট হৈছিল, কাৰণ মই প্ৰথমেই ডাঠকৈ আঁকিবলৈ চেষ্টা কৰিছিলোঁ, যাৰ ফলত মোৰ অসুবিধা কিছুমান পৰিছিল। সেই অসুবিধাসমূহৰ পৰা বাচি থাকিবলৈ আপোনালোকেও ডাঠকৈ আঁকিব প্ৰয়োজন নাই, যিমান পাৰে মিহিকৈ আঁকিবলৈ চেষ্টা কৰিব। এডাল ৰঙেদি কেতিয়াও কালাৰসমূহ দিব নালাগে, যিহেতু আপুনি কোনো এটা স্ক্ৰীণত ভালদৰে ছবিখন অবজাৰ্ভ কৰি পেলাই কোনকেইটা ৰং মিক্স হৈ আছে, সেই ৰংকেইটা লেয়াৰ বাই লেয়াৰ বহাই পেলাই ছবিটো আঁকিলে ছবিটো দেখিবলৈ সুন্দৰ হয়। ভিডিঅ'টো বনাওঁতে আপোনালোকে মন কৰিছে চাগে, বেছিভাগ ভিডিঅ' স্ক্ৰিপ্টবোৰত ৰংটো বেলেগ বেলেগ দেখা গৈছে। তাৰ কাৰণ অন্য একো নহয়, তাৰ মেইন কাৰণ হৈছে লাইটিংটোৰ ব্যৱস্থা ভাল নোহোৱাৰ বাবে ভিডিঅ'টোত অলপ বেলেগ বেলেগকৈ দেখা গৈছে কালাৰটো। তাৰ বাবে মই অতিকৈ দুখিত। যিমান পাৰোঁ মই ভাল কৰিবলৈ চেষ্টা কৰিম। যিমান পাৰে ছবিসমূহ আঁকি থাকিলে ছবিসমূহ দেখিবলৈ সুন্দৰ হোৱাৰ লগতে আপোনাৰ নিজৰো এটা প্ৰেক্টিচ হৈ থাকে, যাৰ ফলত কেতিয়াবা ছবি আঁকোতে অতি সুন্দৰ হৈ গৈ থাকে লাহে লাহে।
ছবিখনত যিমান পাৰে আপুনি যিখন ছবিৰ পৰা ছবিখন অংকন কৰি আছে সেই ছবিখনক অবজাৰ্ভ কৰিবলৈ চেষ্টা কৰিব। সেই ছবিখনতে যিটো ৰং থাকে সেই ৰংটো অনুসৰি লাহে লাহে লেয়াৰ বাই লেয়াৰ ছবিসমূহ আঁকি গ'লে ছবিসমূহ দেখিবলৈ প্ৰায়ে মিলি যায়। আৰু এই এদিনত নহয়, বহুত দিনৰ প্ৰচেষ্টাতে আপোনালোকে ৰং কৰিব পাৰিব। এইটো নিজে আঁকিলে আচলতে গম পোৱা যায়। শ্বেডো যিবোৰ জেগাত আছে সেই শ্বেডোবোৰ আঁকোতে বহুত কষ্ট হয় মানে মিলাবলৈ অলপ প্ৰব্লেম হৈ যায়। সকলোৰে বাবে নহ'ব পাৰে, মোৰ বাবে অলপ প্ৰব্লেম হয়, মই মিলাবলৈ অলপ কষ্ট পাওঁ। কিন্তু চেষ্টা কৰি থাকিলে হয়তো পাছলৈ মিলাবলৈ সুবিধা হ'ব। ছবিটো অলপ স্কিপ কৰি দিলোঁ, আপোনালোকে হয়তো মন কৰিলে। ছবিটো স্কিপ কৰি দিয়া কাৰণটো হ'ল ছবিটো মই ৰাতি ড্ৰ কৰিছিলোঁ অলপ সেইবাবে মই স্কিপ কৰি দিবলগীয়া হ'ল। What we do here is go back. সকলোখিনি আঁকি হৈ যোৱাৰ পিছত এবাৰ ফাইনেল টাচ দিব লাগে। মানে আপোনাৰ ছবিখিনি আঁকি হৈ যোৱাৰ পিছত ৰংটো অলপ পাতল হৈ যোৱা যেন দেখা যায়। ছবিটো যেতিয়া আঁকি আপোনাৰ এদিন বা দুদিন হৈ যাব ৰংটো পাতল হৈ যায়। সেইবাবে যিদিনাখন ছবিটো কমপ্লিট কৰিব সেইদিনাখন পৰাপক্ষত অকণমান মিহিকৈ আপুনি এটা ছবিত কালাৰ কৰিলে ভাল হয়। ছবিটো দেখিবলৈ সুন্দৰ হৈ পৰে। আৰু যিবোৰ ঠাইত থাকি গৈছিলে কালাৰ কৰিবলৈ সেইবোৰ ঠাইত অলপকৈ মিলাই যাব লাগে। ভিডিঅ'টোত দেখিবলৈ ছবিটো স্পীডকৈ অঁকা নিচিনা লাগিছে যদিও একচুৱেলি স্পীডকৈ অঁকা নাই, ভুল নাযাব। লাহে লাহেহে অঁকা হৈছে, কিন্তু মই ভিডিঅ'টো বনাবলৈ সুবিধাৰ্থে অলপ সময়ৰ কাৰণে ফাষ্ট কৰি দিয়া হৈছে ভিডিঅ'টো। মই চাৰ্টৰ কালাৰটো অতি সোনকালে ড্ৰ কৰি দিয়াৰ বাবে দেখুৱাবলৈ অলপ অসুবিধা হ'ল, সেইবাবে আপোনালোকক দেখুওৱা নাই। ছবিটো যদি ভাল লাগিলে আপোনালোকে লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।